ভাল লাগিছে যে আপোনাক লগ পাই একদম মজা লাগিছে ভাল লাগিলে নাই আপোনাৰ আগতে মানুহ আমি পাবলৈ নাই মানে ভাল লাগিছে নাই কোৱা নাই কোৱা জীৱনটো দুদিনীয়া শনিবাৰ আৰু দেওবাৰ সদায় ফূৰ্তি কৰিব লাগে হয় নহ'ব জয় আই অসম ফাইনেলি আজি চিলাপথৰ পৰা বিদায় মাগিলো তো এতিয়া যাম বুদ্ধিষ্ট গুম্ফা গল্ডেন পাগাডু এফালে আমাৰ সুপ্ৰিম গগৈ এফালে ৰুণজুন তো এতিয়া আমি যাম ডাইক বুদ্ধিষ্ট টেম্পল বুদ্ধিষ্ট গুম্ফা বুলি কয় ন তো ইয়াৰ পৰা ডাইক যাম ঘৰত তো চাই থাকক পিছৰখিনি মজাকৈ তো কালি ৰাতি ইয়াতে থাকিলোঁ ইহঁতৰ ঘৰত আহি তো ৰাতি ব্লগ শ্লগ কৰা নহ'ল তো এতিয়া গৈ থাকোঁ তো চিলাপথাৰ টাউনৰ মাজে মাজে আমি আহি আছোঁ এইফালে আগত সুপ্ৰিম ভাইটি একদম কালি গতে গামোচা চামোচা লগাই আহি আছে আৰামকৈ তো বেগ চেগ পেকিং কৰি আমি ওলাই আহিলোঁ একেবাৰে চাই মেলি বাহিৰে বাহিৰে গুচি যাম আজি অলপ বতৰটো ৰ'দ দিছে তো ৰাস্তাত কি হয় নাজানো আৰু তো মেইন ৰোডৰ পৰা এতিয়া আমি নামি আহি এফালে চাৰিওফালে পথাৰ তাৰ মাজে মাজে গৈ আছোঁ বুদ্ধিষ্ট গুম্ফালে নতুনকৈ বনাইছে চিলাপথাৰত ভালকৈ গোটেইখিনি বনাই হোৱাই নাই তো গৈ চাওঁ আহিছোঁ যেতিয়া চাই যাওঁ একদম পৰিৱেশটো মজা মানে চবফালে পথাৰ আৰু এইফালে চাওক ছাইডতে ওচৰতে একদম পাহাৰ যোৱাকালি য'ত মালিনী থান আৰু ৰুক্মিণী থান গৈছিলোঁ যোৱা ব্লগত তো তাত দেখা পাইছিলে চাগে পাহাৰৰ ওপৰত তো আজি পাহাৰৰ ছাইডে ছাইডে আহি আছোঁ পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰোতে জীৱনে কিনো পালে মিঠা গীতি এৰি চহৰ তো ভাইটিকেইটা ইয়াত পুৰা মজাকে বৰশী বাই আছে এইফালে চাওক মাছ টোৱা মাছ পুঠি মাছ চব পাইছে ইহঁতে আৰু এইফালে আমাৰ ছাৰ এজন আহি গ'ল হেণ্ডচম ছাৰ কেছে কুছ বল লিজি আছে কে বলোঙ্গে জো কুছ কুছ ভি তু গানা গাড়ি দি নেই তু ওকে গানা গাড়ি দি পুরা লোক দেখেঙ্গে কে গানা গাওঙ্গে কুছ ভি আপকে মন মে জো ভি হে জো ভি হে ও ইহতে আওটা ধইলে এতিয়া জাস দে এই হেইটো উঠাই লওয়া কি মাস হিঙি বেটা সং চলে হা ইওর হ্যান্ডসাম ওকে ধেমালি কৰিছো দেই তুমি আমাতকে সৰু সৰু ল'ৰা চৰি চৰি সৰু ল'ৰা সৰু ল'ৰাক মই কেনেকে দিম মোৰ বেষ্ট হ'লেহে দিম এপাক নাচি দিয়ক দাদা এনেকে কৰা এনেকে কৰি এবাৰ উঠাই লোৱা মই কেমেৰা কৰি আছো ইহঁতে কৰিব অ'কে মই চাবলৈ পাব লাগিব অ দিম দিম ইউটিউবত দি দিম
তো কৰক কৰক অলপ নাচি দিয়ক মজা অ উঠিছে উঠিছে অ দিয়ক দিয়ক নাই হোৱা নাই হোৱা নাহিবা মানুহ আমোদ জনক পাইছে আমোদ পাইছে চব মানুহ কেমেৰা আৰু কেমেৰা আকৌ এপাক নাচি দিয়ক আচ্ছা মই দেখিলে নাই পোৱা কিন্তু নাই দেখাম না আপোনাৰ আপুনি নাচি দিয়ক এপাক লাষ্ট লাষ্ট অ'কে তাৰপিছত বেলেগ এটা গান গাওঁ ভাল হৰি নামৰ বিষলৈ তুমি জানা মুনা জানো অ'কে হৰি বল ভাল লাগিছে যে আপোনাক লগ পাই একদম মজা লাগিছে ভাল লাগিলে নাই আপোনাৰ আগতে মানুহ আমি পাবলৈ নাই মানে ভাল লাগিছে আপুনি ইমান ফূৰ্তি কৰিছে ৰাস্তাত মজাকৈ একদম নাই কোৱা নাই কোৱা জীৱনটো দুদিনীয়া শনিবাৰ আৰু দেওবাৰ সদায় ফূৰ্তি কৰিব লাগে হয় নহয় সিহঁত কেইটা হাঁহিছে আপোনাক দেখি অই তই গৈ থাকো নে মৰম তোমালোকে আমাৰ গোটেই তিনিজন অসমীয়া ল'ৰা অসমীয়া অসমীয়া এইবোৰ ভাল ধুনীয়া সত্য আৰু আগবাঢ়িব লাগে অ'কে কিজানি মোক বেয়া ভাবে উঠালো লাগে এ নাই আপোনাৰ একদম হেণ্ডচম হেণ্ডচম লাগিছে আপোনাক বহুত ধুনীয়াতে লাগিছে তো আমি গৈ থাকো দাদা একদম ধুনীয়া অ'কে বাই বাই দি দিয়ক জয় অসম জয় আই অসম অ'কে জয় আই অসম অ'কে দিয়ক আকৌ লগ পাম আহিম এতিয়া ঘূৰি দেই আহিছো তো দেখা পালে এজন মানুহে আমাক ৰাস্তা কেনেকুৱাখন কৰিলে মানে বহুত আমাক কি ক'ম আৰু বহুত এনজয়মেণ্ট দি দিলে আৰু এইফালে আমি আহি পাই গ'লোহি তো এতিয়া ঘূৰি মেলি যাম ৰাইট ছাইডেদি ঘূৰি মেলি গৈ এফালে সোমামগৈ এয়াই হৈছে বুদ্ধিষ্ট গম্ফা নতুনকৈ বনাই আছে চিলাপথাৰত বহুত ডাঙৰকৈ বনাই আছে গোটেইখিনি দেখাম ওচৰত গৈ পাই লওঁগৈ তো দূৰৰ পৰা ভিউ চেটা চাই লওঁ মজা লাগিছে দূৰৰ পৰা একদম মজাকৈ তো আমি গৈ মেলি ওচৰৰ পৰা দেখাই আছোঁ এইফালে ধাননি পূৰা এইফালে মজা লাগিছে ফটোখন তো ফাৰ্ষ্ট গেটখন আহি পাই গ'লোঁ ফাৰ্ষ্ট গেটখন বন্ধ আছে তো আমি গৈ আগেদি সোমাম তো ফাইনেলি ছেকেণ্ড গেট পাই গ'লোহি ঐটো চাওক ডিউটো ক'ভিড 19 ৰেষ্ট্ৰিক্টেড কিবা কিবি লিখা আছে আমি যেতিয়া আহিছোঁতো চাই যাম এই কেছ নাই ৰাস্তাটো গেহেৰা দেই এইফালে ক্যা হে কুত্তা হে তো ওয়ালো সাইডে সাইডে আমি আহি আছো পামি এতিয়া এইটো হৈছে ছেকেণ্ড গেটখন পাই গ'লোহি এইফালে মানুহ এটা ঘপককে ওলাই আহিলে তো আমি এতিয়া ঘপককে সোমাই যাম আমি গৈ আছো গৈ আছো গৈ আছো গৈ আছো এইফালে বুদ্ধিষ্ট গুম্ফা ফাইনেলি বনাই আছে বনাই হোৱা নাই চুপ্ৰিম ভাইটিয়ে কোৱা মতে আৰু দুবছৰ লাগি যাব বুলি কৈছে জানে আমাৰ অসমৰ কামবোৰ কিমান এলেহুৱা বহুত ডাঙৰকৈ বনাইছে কিন্তু বহুত মাটিও বহুত ডাঙৰ মানে এৰিয়াটো বহুত ডাঙৰ এখন গেট বনাই হোৱাই নাই চাওক ভালকৈ এইয়া কনষ্ট্ৰাকশ্যনৰ কাম চলিয়ে আছে পূৰা
ফাইনালি আহি পাই গলো হে বনাইহে আছে বনাই কমপ্লিট হবলে আৰু দুবছৰ লাগিবই তো এক ৰাউণ্ড মাৰিলো পুৰা মজা কৰি দেখাই আছো আৰু যদি বনাই আপোনালোক যদি মানে চিলাপথাৰলৈ আহে ইয়াত এভুমুখী মাৰি যাব মজা হয় প্লেচটো চব চাই ৰাউণ্ডটো কাম চলি আছে এফালে ওলাই যাব পাৰিম ন এইটো পিছফালটো হ'ল আগফালটো ইফালে আছিলে আগফালে